পিতা ধৰ্ম পিতা স্বৰ্গ পিতাহি পৰম উত্তপ। এতিয়া শিক্ষান্তত টকা ধৰ্ম টকা স্বৰ্গ টকাহি পৰম, পইচাতে কাকো মাক বাপেককে চিনি নাপায়। মানুহ লাখ লাখ আজি 30 বছৰত কিমান গছ হ'ব পাৰে ৰোৱা। নমস্কাৰ, দি ক্ৰছ কাণ্ট্ৰ এই বিশেষ অনুষ্ঠানত আজি আমাৰ অতিথি হৈছে ফৰেষ্টমেন খ্যাত যাদৱ পায়েং। যাদৱ পায়েং নামেই যাৰ পৰিচয়। আজি তেওঁক আমি লগ পাইছিলোঁ এক বিশেষ অনুষ্ঠানত, আৰু ইয়াতে তেওঁৰ সৈতে আমি দুষাৰমান কথা বা মত বিনিময় কৰিবৰ কাৰণে চেষ্টা কৰিম। প্ৰথমতে আপোনাক স্বাগতম জনাইছোঁ আমাৰ এই অনুষ্ঠানত। আপোনালোককো ধন্যবাদ জনাইছোঁ সংবাদ মাধ্যমৰ যোগেদি। মই আজি বিশ্ব দৰবাৰলৈ গ'লেও সদায় সংবাদ মাধ্যমক প্ৰথমতে ধন্যবাদ জনাই বহুত দুখ কষ্ট কৰি আৱিষ্কাৰ কৰিছে 30 বছৰৰ পাছত। সেইকাৰণে ভাল লাগে আৰু সংবাদ মাধ্যমৰ। তাৰ পাছতো আকৌ ভাৰতীয়বোৰ আছে পৃথিৱীৰ সংবাদ মাধ্যমে বহুখিনি মোক যিটো উৎসাহ উদ্দীপনা যোগাইছে, সেইকাৰণে সংবাদ মাধ্যম সদায় ধন্যবাদৰ পাত্ৰ হৈ থাকিব। কিন্তু 30 বছৰ সময় দৰকাৰ হৈ গ'ল, 30 বছৰ সময় সেইটো ইমান সময় দৰকাৰ হৈ গৈছে, সেইটো বুলি কি ভাবে আপুনি? নহয়, এটা মোৰ কৰ্মময় জীৱন, মই কাম কৰোঁ, মই প্ৰকৃতি ভাল পাওঁ, গছ গছনি ভাল পাওঁ, চৰাই চিৰিকটি ভাল পাওঁ, জীৱ জন্তু ভাল পাওঁ, সেইটো কামেই কৰি আছোঁ। মই বেলেগ ধৰণৰ কাম, মোৰতো কাম হৈছে ধৰ্ম ৰাজনীতি অৰ্থনীতি, আমাৰ এটাইবোৰৰ ওপৰতে প্ৰকৃতি। সেইদৰে ৰাজনীতি অৰ্থনীতি ধৰ্মনীতি আদাৰ প্ৰকৃতি কাম কৰিছোঁ। কি বিচাৰে, কেনেকুৱা ধৰণৰ আপোনাৰ ভৱিষ্যত, আমাৰ ভৱিষ্যতটো, আমাৰ প্ৰকৃতি কেনেধৰণে? এইটো হ'লে শিক্ষাটোক অগ্ৰাধিকাৰ দিব লাগিব, এইকাৰণেই দিব লাগিব। আজিলৈকে বিশ্বৰ কোনো এখন দেশে পৃথিৱীক ভাল পাবলৈ শিকোৱা ব্যৱস্থা নাই। আমি চাৰ্টিফিকেট পাব লাগে, অকল মানুহৰ কাৰণে কৰে, পৃথিৱীখনৰ কাৰণে নকৰে। সেইকাৰণে সেই শিক্ষা ব্যৱস্থাটো যদি শিক্ষানীতিত এল পি স্কুলৰ পৰা দিব পাৰে, খুব সম্ভৱ 2023ৰ যিটো শিক্ষানীতি আছে তাত এটা ছাবজেক্ট আছে, সেইটো এম জি এমত শিক্ষানীতিটো চেঞ্জ কৰিবলৈ দিছিলোঁ। কেৱল উন্নয়নৰ স্বাৰ্থত গছ গছনি কাটি তহিলং কৰি দিয়া, আমাৰ যিটো প্ৰকৃতি ধ্বংস পাইছে, তাৰ ফলটো গোটেই সমগ্ৰ বিশ্বই পাইছে। ধৰিতিয়াই পানী লগা জ্বৰহে হৈছে, যেতিয়া সম্পূৰ্ণ জ্বৰ হ'ব পৃথিৱীৰ পৰা আমি বিদায় মাগিব লাগিব। সেইকাৰণে নতুন প্ৰজন্মৰ আমিয়ে ভুল কৰিছোঁ, পৃথিৱীক ভাল পাবলৈ শিক্ষাটো প্ৰত্যেকজন ব্যক্তিৰ এটা কৰ্তব্য আহি পৰিছে। আগতে যি হ'ল হৈ গ'ল আৰু, এতিয়া বিশ্বৰ 800 কোটি মানুহৰ ল'ৰা ছোৱালীবোৰ মোৰে, সিহঁতক গছপুলিটো ৰুলেই নহ'ব, গছপুলিটো ৰুই প্ৰতিপালন কৰি ডাঙৰ দীঘল কৰা গছৰ গুণাগুণা গছৰ নাম জানিব লাগিব। কাৰণ আমাৰ থিয়ৰিকেলে আছে, মোৰ তালৈ যিমানখিনি বুটানিকেল বিভাগৰ প্ৰফেচাৰ যায়, যিমানখিনি বিজ্ঞানীসকল আহে, তেওঁলোকে থিয়ৰিকেল গছৰ নাম জানে কিন্তু গছ চিনি নাপায় নহয়। তেতিয়া আমি ল'ৰা ছোৱালীক কিমান ভুলকৈ শিক্ষা দিছোঁ, সেই কথাটো মনত ৰাখিব, ল'ৰা ছোৱালীৰ গাত দুখ দিব নোৱাৰি। মানে বৰ্তমান আপোনাৰ কিমান জোপা গছপুলি আপোনাৰ হাতে আপুনি ৰুইছে বা কিমান লাখ লাখ আজি 30 বছৰত কিমান গছ হ'ব পাৰে ৰোৱা? আৰু বিশেষকৈ অসমত গছপুলি ৰুলে মাৰ্চৰ লাষ্টৰ পৰা এপ্ৰিল মে' জুন, সেই তিনিমাহত গছপুলি ৰুলেই হ'ব, তাৰ আগত ৰুলেও নহয়, তাৰ পাছত ৰুলেও নহয়, কেৱল ৰুলেও নহ'ব, তাৰ যত্ন প্ৰতিপালন প্ৰতিপালন কৰিলেও নহয়। এতিয়া ঠেঙা খাব, পানী দিলেও আৰু ঠেঙা খাব, পাম দিব নোৱাৰে, পাম দিব নোৱাৰিলে ঘাই শিপাটো গেলি গেলি পুলিটো মৰি থাকিব। আৰু যেতিয়া আগষ্ট মাহত গছপুলি ৰুব তেতিয়া অভাৰ ফ্লাড হৈ যায়, জলাশয় হৈ যায়, মাটিটো জেক থাকে, তেতিয়াও পাম দিব নোৱাৰে, আৰু ঘাই শিপাটোত গেলি গেলি পুলিটো মৰি যায়। সেইকাৰণে ভাৰতবৰ্ষত থকা পৃথিৱীৰ যি দেশত যিটো মৌচুম হয়, মৌচুম টাইমত যদি গছপুলি ৰুৱে পৃথিৱীখন সোনকালে সেউজীকৰণ হ'ব। আপোনাৰ আৰু বেলেগ বিশেষ পৰিকল্পনা? মোৰ পৰিকল্পনা আছে অসমত মোৰ হাবিৰ পৰা 60 কিলোমিটাৰ কাজিৰঙা, আৰু চৰ চাপৰি বহুত আছে, মানে কাজিৰঙা 60 কিলোমিটাৰ, সেইটো মোৰ গ্ৰীণ কৰা। কাৰণ এদিন গাঁওবিলাকো নগৰ হ'ব, তেতিয়া আমাৰ জলবায়ু পৰিৱৰ্তন কিমান হ'ব, অক্সিজেনৰ অভাৱ কিমান হ'ব, কাৰণ জনসংখ্যা বৃদ্ধি মানে ঘৰৰ মাটি গছ গছনি ককাকে ৰোৱাও কাটিব, বাপেকে ৰোৱাও কাটিব, নিজে গজাটো কাটিব, কাটি মুকলিকৈ ঘৰ বনাব। সেইকাৰণে এইবিলাক বনাওঁতে দীৰ্ঘম্যাদী আঁচনি প্ৰস্তুত কৰি স্কুল কলেজ ইউনিভাৰ্চিটি য'তেই নহওক মাটি অধিগ্ৰহণ কৰি ঘৰ দুৱাৰ বনাব নালাগে, ওপৰলৈ বনাব লাগে। ঘৰত যদি ককাই ভাই চাৰিটা ওপৰলৈ বনাই গৈ থাকে, মাটি অধিগ্ৰহণ নকৰিবি, মাটি অধিগ্ৰহণ কৰিব নালাগে। আৰু বিদেশত দেখিছোঁ টেকন'লজিত, চাইনা, জাৰ্মান, জাপান, ফ্ৰান্সত দেখিছোঁ
তাহাঁতৰ মেট্ৰ' গাড়ী ৰেলগাড়ী ফ'ৰ লেন ছিক্স লেন নাইন লেন ওপৰলৈ বনায়, মাটি অধিগ্ৰহণ নকৰে তাহাঁতৰ দেশত। আৰু চীনত দেখিছোঁ কোনো কাৰণতে সিহঁতে মোবাইল সৃষ্টি কৰে, ইনভাৰ্চেলকে মোবাইল ইউজ কৰিবলৈ নিদিয়ে, মোবাইল ইউজ কৰিব নিদিয়ে, আৰু মটৰচাইকেল চলাবলৈ নিদিয়ে। চাইকেল চলাব লাগিব, খোজকাঢ়ি যাব লাগিব। পৃথিৱীৰ বিভিন্ন দেশ ভ্ৰমণ কৰিছে, কোনখন দেশৰ আটাইতকৈ বেছি আপুনি প্ৰকৃতিৰ প্ৰতি আপুনি প্ৰেম ভাল পোৱা দেখা পাইছে? মাত্ৰ জাৰ্মানী আছে। তাহাঁতৰ গোটেই বিষয়টো কম জনসংখ্যা, তাহাঁতৰ এল পি স্কুলৰ পৰা প্ৰকৃতি পৰিৱেশ ভাল পোৱা তাহাঁতৰ শিক্ষা আছে, আৰু বিশ্বত ক'তো নাই পৰিৱেশ ইউনিভাৰ্চিটি তাহাঁতৰ দেশত আছে। তাহাঁতৰ কম জনসংখ্যা, সৰু জনসংখ্যাত সৰু দেশ, ভাৰতৰ গোটেই ইমান বৃহৎ দেশ নহয়, সিহঁতে সংৰক্ষণ প্ৰকৃতিৰ লগত সম্বন্ধ কৰি ৰাখিছে। প্ৰায় জাৰ্মানীৰ ল'ৰা ছোৱালীবোৰ আহে মোৰ ইয়ালৈ, আৰু তাহাঁতৰ দেশতো যাওঁ কেতিয়াবাই, গৈ পেলাই চাই তেতিয়া অনুভৱ কৰি সেইখিনি ল'ৰা ছোৱালীয়ে পৃথিৱীৰ ভাৰসাম্যৰ বহুত জাৰ্মানী কৰি আছে। মানে প্ৰকৃতিৰ প্ৰতি ভাল পোৱা, সেই প্ৰেম ভাল পোৱা কি ধৰণে সৃষ্টি কৰিব লাগে, বিশেষকৈ নৱপ্ৰজন্মক আপুনি কেনেধৰণে? মহিলাসকলৰ ভূমিকা আছে, মহিলাসকলৰ মহিলাসকলৰ এই বিষয়ে ইউনেস্কোৰ বেন এম্বেচাডৰকো কৈছোঁ মেক্সিকোত, যে সমগ্ৰ বিশ্বই যদি মহিলাসকলক 60% সংৰক্ষণ দিয়ে কৰে, কাৰণ মহিলাসকলে মানৱ সম্পদ গঢ়াত নতুন প্ৰজন্মক, ল'ৰা ছোৱালীক যিটো পাৰে পুৰুষে নোৱাৰে, সেইকাৰণে 60% সংৰক্ষণ দিবলৈ কৈছোঁ তেতিয়া মানৱ। কাৰণ ময়ে নিজে পাইছোঁ, মোৰ ঘৰ ল'ৰা ছোৱালী তিনিটা, মাকে তিনি চাট মাৰিলে মা মোক ভাত দে বুলি কয়, মই এচাট মাৰিলে ঘৰৰ পৰা ওলাই যায়। তেনে মানৱ সম্পদ যোগোৱাটো কোনে কৰিব? মহিলাসকলে কৰিব লাগিব। সেইকাৰণে মই আশা ৰাখিছোঁ আকৌ মেষ্টিকলৈ গ'লে তেখেতৰ লগত ডিছকাছ কৰি স্কটলেণ্ডত জলবায়ু পৰিৱৰ্তন হওঁতে হওক, কালি পৰহি ইজিপ্তত হওঁতে মই এখন চিঠি দি দিছোঁ মানে তালৈ। সেইকাৰণে মোৰ বহুত কৰ্তব্য আছে, কাৰণ পৃথিৱীখন চিৰসেউজীয়া কৰা মোৰ কৰ্তব্য আছে। যি দেশলৈ আমন্ত্ৰণ কৰিব মই তাত গছপুলিয়ে ৰুব লাগিব, আৰু ছাত্ৰ ছাত্ৰীসকলক শিকাব লাগিব। সেইকাৰণে মেষ্টিকোত 10 বছৰ ভিছা, কোভিডত 21 চনত যাব নোৱাৰিলোঁ। কিন্তু বিভিন্ন সময়ত দেখা পোৱা গৈছে আমাৰ ক্ষেত্ৰত আমাৰ যিবোৰ বনাঞ্চল আছে সেইবোৰ কেৱল সম্পত্তি আহৰণৰ এক আহিলা হিচাপে ব্যৱহাৰ কৰিবলৈ কৰা হৈ আছে। গছ গছনি কাটিব লাগে, ভাল ভাল যিবোৰ দামী দামী হেৰি গছ গছনি আছে সেইবোৰ কাটি লৈ তাৰ কাঠ উলিয়াব লাগে, চোৰাং সৰবৰাহ সেইবোৰ এই ধৰণৰ প্ৰকৃতিৰ ধ্বংস কাৰ্য চলি আছে। কিন্তু মানে আমাৰ শিক্ষা ব্যৱস্থা অৰ্থ কৰি শিক্ষা যে সেইকাৰণে হৈছে। আগতে আমাৰ ভাৰতীয় শিক্ষা ভাল আছিল, পিতা ধৰ্ম পিতা স্বৰ্গ পিতাহি পৰম উত্তপ। এতিয়াৰ শিক্ষানীতিত টকা ধৰ্ম টকা স্বৰ্গ টকাহি পৰম, পইচাতে কাকো মাক বাপেককে চিনি নাপায়, সমস্যাটো সেইখিনিতে। এতিয়া আমি পৃথিৱীক ভাল পাবলৈ শিক্ষা নতুন প্ৰজন্মক এল পি স্কুলৰ পৰা দিলোঁ, এতিয়া ৰাষ্ট্ৰীয় শিক্ষানীতিত সেইটো আহিছে, মই চাইছিলোঁ তেওঁলোকৰ হেৰিটো এইবোৰ বিষয়লৈ সামৰি লৈছে। সেইকাৰণে এতিয়া যিটো পদক্ষেপ কৰিছে আৰু খুব আশা, বিশ্বসন্মিলনবিলাকত গৈ দেখিছোঁ এ পি জে আব্দুল কালাম ছাৰে ভাৰতক বহুত ওপৰত থৈ গ'ল, যাৰ বাবে পৃথিৱীৰ মানুহে ভাৰতলৈ ভয় কৰে, যাৰ বাবে পৃথিৱীৰ আদৰ্শ ল'ব বাধ্যতা হৈছে। সেইকাৰণে জানো মোক এৱাৰ্ড দিছে বুলি কোৱা নাই, কিন্তু তেওঁ বহুতখিনি হেৰি কৰি থৈ গৈছে ভাৰতৰ কাৰণে, তেওঁ নিজৰ ঘৰো নবনালে। সেই যিবোৰ বঁটা পায় আপুনি, যিবোৰ পুৰস্কাৰ পায়, সেইবোৰ জৰিয়তে আপুনি কি ধৰণে আকৌ নিজকে উৎসাহিত কৰে? উৎসাহিত জনসাধাৰণে নতুন প্ৰজন্মৰ কাৰণে মোক টাইৱানৰ ৰাষ্ট্ৰপতি হন্তৰ ফিটা কটাৰ বিনিময়ত সংগ্ৰালয় মানে বস্তু থ'বলৈ জেগা নাই, তেওঁলোকে আহিছিলে মানে মানুহ পঠিয়াইছিলে ছাত্ৰ ছাত্ৰী, সেইকাৰণে পইচা পঠিয়াইছে, আৰু পইচা পঠিয়াই সংগ্ৰালয়তে বনাই ল'বলৈ, ল'ৰা ছোৱালীবোৰ পৃথিৱীৰ কিতাপ আছে, পৃথিৱীৰ ল'ৰা ছোৱালী আহিলে পঢ়িব পৰাকৈ, অকল অসমীয়াই নহয় ইংৰাজীয়ে নহয় হিন্দীয়ে নহয় ভাৰতবৰ্ষত থকা পৃথিৱীৰ যিমান বিধৰ আছে তাইবোৰৰ মানে কিতাপ আছে ইয়াত। ধন্যবাদ থাকিল আপোনালৈ। এয়া আছিল যাদৱ পায়ং, আৰু তেওঁ কৈছে বিশেষকৈ বিশেষকৈ পৰিৱেশ বিশ্ববিদ্যালয়ৰ যিটো কনচেপ্ট এতিয়ালৈকে আমাৰ ইয়ালৈ অহা নাই, পৰিৱেশ বিশ্ববিদ্যালয় গঠন কৰা তেওঁ পোষকতা কৰিছে, আৰু সেই পৰিৱেশ বিশ্ববিদ্যালয়ৰ জৰিয়তে আমাৰ প্ৰকৃতি কি ধৰণে সুৰক্ষা কৰিব পাৰিম, গছ গছনি ৰুই কেইধৰণৰ পৰিৱেশ সুৰক্ষা কৰিব পাৰিম, তাৰ আমাৰ নৱপ্ৰজন্মকে আকৃষ্ট কৰাৰ এক প্ৰক্ৰিয়া হ'ব পাৰে বুলি তেওঁ মন্তব্য প্ৰকাশ কৰিছে। আজিলৈ আমি বিদায় লৈছোঁ ক্ৰছ কাৰেণ্টৰ এই বিশেষ অনুষ্ঠানৰ পৰা।